সিন্ডিকেটৰ ধাৰাবাহিকতা ৰক্ষা কৰিছে এটা বাণিজ্য কেন্দ্ৰই নকলেও নিশ্চয় বুজিছে আজি একেই সিন্ডিকেটৰ কথা কব বিচাৰিছো ধুবুৰীৰ গোলকগঞ্জ স্থিত সোনাইহাট আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰ বাণিজ্য কেন্দ্ৰটোৰ ভয়ংকৰ সিন্ডিকেটৰ তথ্য আহি পৰিছে ভিজন প্ৰাগৰ হাতত ভিজন প্ৰাগত ধাৰাবাহিকভাৱে এই সন্দৰ্ভত সম্প্ৰচাৰ হৈ আহিছে এটাৰ পাছত আন এটা বাতৰি এইবাৰ কম কোনে ক'ৰ পৰা নিয়ন্ত্ৰণ কৰে সিন্ডিকেট আমাৰ হাতত পৰা প্ৰাপ্ত খবৰ অনুসৰি এই সিন্ডিকেট নিয়ন্ত্ৰিত হয় শুল্ক বিভাগৰ পৰা সিন্ডিকেটৰ মাষ্টাৰ মাইণ্ড শুল্ক বিভাগৰ অধ্যক্ষ প্ৰতিখন কয়লা এল চিৰ নামত সংগ্ৰহ 15,000 টকা আমি মিছা কোৱা নাই এয়া চাই লওক সীমা শুল্ক বিভাগে ধন সংগ্ৰহ কৰাৰ দৃশ্য ভিজন প্ৰাগৰ কেমেৰাত বন্দী হৈছে এই এক্সক্লুচিভ ভিজুৱেল শুল্ক বিভাগৰ দুই কৰ্মচাৰী ৰামপদ বৰ্মন আৰু নজৰুল ইছলামে সংগ্ৰহ কৰিছে ধন দুই কৰ্মচাৰীয়ে এই ধন সংগ্ৰহ কৰি দিব লাগে শুল্ক বিভাগৰ অধ্যক্ষক শেহতীয়াকৈ এই চিণ্ডিকেটৰ দৰ বঢ়াইছে শুল্ক বিভাগে কয়লা এল চিত 15,000ৰ পৰা 35,000 দাবী শুল্ক বিভাগৰ অৱশ্যে ব্যৱসায়ীসকলে এই পৰিমাণৰ ধন দিবলৈ অমান্তি হোৱাৰ বাবেই অদ্যপি বন্ধ হৈ আছে বাংলাদেশলৈ কয়লাৰ ৰপ্তানি এতিয়া শুনাই লওঁ ব্যৱসায়িক শুল্ক বিভাগে ধন বিচৰাৰ এটা ফোন টেপিং এয়া আছিল শুল্ক বিভাগৰ ধন সংগ্ৰহৰ নমুনা কেৱল এয়াই নে ভয়ংকৰ চিণ্ডিকেট সংঘটিত কৰি আহিছে এইটো সোনাইহাট বাণিজ্য কেন্দ্ৰই যিহেতু ইয়াৰ পৰাই নিতৌ বাংলাদেশলৈ সৰবৰাহ হয় বিভিন্ন সামগ্ৰী যাৰ পৰাই শুল্ক বিভাগৰ কৰ্মচাৰী অধ্যক্ষই মিলি পকেট গৰম কৰি চলাই আহিছে এই চিণ্ডিকেট এয়া কেৱল মাত্ৰ এটা উদাহৰণহে চলি থাকিব ভিজন প্ৰাগৰ অনুসন্ধান ওলাব ৰৌ বৰালি সকলো পোহৰলৈ আহিব ন ন চিণ্ডিকেটৰ প্ৰকৃত তথ্য ব্যুৰো ৰিপৰ্ট ভিজন প্ৰাগ